ৰান্ধিব লৈছোঁ চব্জি, যিহেতুকে নাৰায়ণ পূজা কৰিম। নিৰামিষ খানা মই এইখিনি কাটি ল'লোঁ আৰু মোক লগত সহায় কৰি দিছে তাই। আৰু এইখিনি মই এতিয়া ভাজি তৰকাৰী বনাম, আৰু লগতে মই অলপ বনাম পনীৰ। আৰু এইবিলাক মই তিয়াই ৰাখিছোঁ, ভাজো আৰু এইবিলাক মিক্সিত মাৰি ল'ম। যিখন হৈ গ'ল, আৰু যিহেতুকে মিক্স চব্জি গোটেই আছে ইয়াত, আৰু কাটি থাকোঁতে আপোনালোক নেদেখুৱালোঁ, ইয়াত গোটেই মানে চব্জিবিলাক আছে, মূলা, আলুৰ পৰা কচু, বন্ধাকবি, মটৰ, চয়াবিন কমপ্লিট গোটেই আছে। আৰু এইখন মিক্স চব্জি চাওক, পিঁয়াজ নিদিয়াকৈ বনালোঁ। গোটেই এইখন হৈ গ'ল, আৰু অলপ মই পনীৰ বনাম, দেখুৱাম। পনীৰ বনাব ওলাইছোঁ, এয়া এনেকৈ কাটি ল'লোঁ, অলপ দেখুৱাম আপোনালোকক বাটাৰ পনীৰ বনাম। পনীৰখিনি ভাজি লৈছোঁ অলপ, যিহেতুকে মই কাজু খিচমিচে দিম, এইখিনি মই টেষ্ট কৰি ল'লোঁ। আৰু ইয়াত আছে পালেং শাক এমুঠি, তাক মই দি দিম। আৰু এনেদৰে ৰান্ধি মাজি এইফালে গাইড কৰি আছে জেঠী মাই, পনীৰখিনি কেনেকৈ বনাব লাগে ক'ব লাগে। একো নহয় দিয়ক, একো নহয়, মই মানে পনীৰ বনাই আছোঁ। এইফালে গৰম পানী আৰু লগতে পালেংটো দিমেই জানে। আৰু এতিয়া মই অলপ পানী দি ল'লোঁ, কিন্তু আমাৰ হেৰি নাই, পিঁয়াজ নোহোৱাকৈ বনাব লাগিব আজি। ইয়াত দিছোঁ মই বিলাহী, ধনিয়াৰ পাত অলপ ধুনীয়াকৈ লৈ লৈছোঁ, তাৰপিছত উতলাম, তাৰপিছত মই পালেং দিম, পনীৰ দিম। মই দেখুৱাম আপোনালোকক অলপমান সোৱাদ অনুসৰি নিমখ দিলোঁ, জিৰাৰ গুড়া দিলোঁ, মিঠা কমৰ কাৰণে অলপ চেনি দিম, বেছি নিদিওঁ। পনীৰ বনাইছোঁ কিন্তু পালেংটো মই ভাজি লোৱা নাই, আজি এনেদৰে বনাম অলপ নতুন হেৰিত। জলকীয়া দিলোঁ, আৰু যিহেতুকে সেইখিনি সিজি যাব পালেংখিনি, তাৰপিছত মই পনীৰখিনি দিলোঁ, এইখিনি পনীৰ মই দি দিলোঁ। পালেং পনীৰখিনি হ'ব আৰু এইটো অলপ সময় ল'ব, এতিয়া মই উতলিব দিম, তাৰপিছত মই ঢাকোনখন লগাই দিম, আৰু তাৰপিছত মই আপোনালোকক হোৱাৰ সময়ত দেখুৱাম, চাওক। জোখৰ ভোগ বনাই আছে, আমি গোপাল ভোগ বুলি কওঁ, সেই একদম জুখি জুখি দি আছে চব। কলটো চেকি আছে তেনেকৈ, আৰু এইফালে চাকি বন্তি ওলাই লৈছোঁ। চাওক মই বগা কাপোৰ পিন্ধি ল'লোঁ পূজা কৰাৰ কাৰণে, এতিয়া ভাত পানী বনালোঁ, আপোনালোক অলপ অলপ দেখুৱাইছোঁ। আৰু এতিয়া এইফালে আমাৰ চলি আছে, আপুনি চাওক এয়া এনেকৈ আৰু এতিয়া পূজাখন কৰোঁ। আৰু পূজাখন কৰিছোঁ আচলতে মাইনাৰ জন্মদিন আজি, আৰু জন্মদিন উপলক্ষে আমি নাৰায়ণ পূজাকে কৰিলোঁ, আৰু সেয়েহে অকণমান সেৱা জনাইছোঁ আৰু, উপায় নাই। মায়ে ধুতি পিন্ধাই আছে, পাপা পাপাৰ আজি পল খুলি মা টিউটৰিয়েল দি আছে ধুতিৰ। আজি খুলি যাব নেকি চাবা, আকৌ খুলি গ'ল বোলে। ॐ श्री नारायण नमः आसोम जगम दे नम मेल पुनरासुम जग्ञ सरा जग्ञ पुरुषायम श्री नारायण नमः आसोम ডেকা
पितृ मातृ हिताय गृहपति दवान गृहस्थ सर्वभूषणदेव ब्रह्म विश्वजी पूर्वक सर्व पाद शांति कामनाठे श्री श्री हरितनारायण देवतार पूजा पूर्वक पुस्तक पंचली रेवाखंड कर्म करायण काश्यव ऋषि गोटेश्वर श्री अजंता देव शर्मण প্রভুর পূজা করিলে তেখেতর দুঃখ দুর্গতি গোটেখিনি নহলে ভিক্ষা মাগি খাইছিল তেতিয়া আপনার প্রভুর মানে পূজা করার পিছত তেখেতর আপনার ধন সম্পত্তি আহি গল আর লাজ পায় আপনার মেট্রিক পাস ছোৱালী দাই হয়নে বা হৈ গল আৰু পছন্দ হয়েছে দিয়া ঝুমকা গিরা রে আমাৰ এখেতসকলে চাওক ভোগ খাই আছে, এইটো গোপাল ভোগ বুলি কওঁ আমি, গোপাল ভোগ মেইন না, কেনে প্ৰীতি ভাল লাগিছেনে? একদম কি বুলি কয় এইটো নারায়ণ পূজার, নারায়ণর ভোগ। আমার গাঁর ফালে কইছিল না গোপাল ভোগ, গোপাল ভোগ দেখাই দিয়া, পুরা দেখাইছো আর আমার সেইটো বুলি আমার এও খাবার হয়েছে একদম। আজি পুরা দিনটো ব্রতত থাকিল আর এয়াই আর এতিয়া মোর পর্ব, মই খুয়াই নাই, ভোগ খাম। আর দেখিছে না আপনাদেরকে মেখলা চাদর আহিছে কেমেৰাত, কিয় নাহিব এইয়া, এইবিলাক গোটাই এনেকৈ দেখাইছোঁ আৰু ঘূৰাই পকাই। বাই অলপ দুখ কৰে আৰু নেদেখালে, খাওঁতো দেখাব লাগিব মেইন। ভোকৰ মানুহ কৰাৰ যোগালি কিমান কষ্ট কৰি আছে দিনটো মোৰ লগত, খাই দিয়া। বা অসুখ হৈ আছে, হাত বিষ হৈছে বোলে কিবা, য'ত ভাল হৈ যাব। ৰাইজৰ মৰম আৰু মই পূৰা হেপী আজি এনেকুৱা হোৱাৰ কাৰণে। আৰু ৰিটিপ টাইপৰ ইমান দিব পৰা নাই মই, সেইটো মোৰ নিজৰে বেয়া লাগিছে। আৰু গতিকে সকলোৱে যদি ডাইডক ধৰি নাথাকিব, মই নিজে অলপমান দুধৰ মুঠৰ পৰি গৈছোঁ, কাক দিম কাক নিদিম নিচিনা হৈ গৈছে। আৰু সকলোৱে আগৰ নিচিনাকৈ মৰমবোৰ দি যাব অনাগত দিনবোৰত, যাতে মই আৰু ভাল ভাল কাম কৰিব পাৰোঁ, আশীৰ্বাদ কৰিব সকলোকে। থেংক ইউ মোক বাৰ্থডে'টো ইমান বঢ়িয়াকৈ স্পেচিয়েল কৰাৰ কাৰণে। আৰু বাৰ্থডে' বুলি এইবাৰ বেছি এনেকুৱা পাৰ্টি বা কিবা এনেকুৱা নাছিল, নাৰায়ণ পূজা এখন কৰিছোঁ সৰুকৈ ঘৰতে, ওকে। সো এটা গিফট ওপেনিং হয়ে আছে, ওকে, সামথিং ইজ বিগ, ও ও স্পন্সর হওয়া নাই, কিন্তু স্পন্সর হওয়া নাই রে, পেইড প্রমোশন নহয় অবভিয়াসলি, খালি আর কোৱালিটি বহুত ধুনীয়া হয়, সকলোৱে
আশীর্বাদ দিব মোক এনেদৰে। আজিলৈ আহিছোঁ, বাই বাই।